राउंड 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 टोटल राउंड टोटल राउंड है राउंड और है राउंड तू फोड़ते ही लोग अरे पूरा फोड़ते हैं गुलबे गुलबिला को राउंड गुलबिला को राउंड तारु सुरक फर्म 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 মাথা উঠায় দাদা মাথা উঠাও লাল কে আজি ঘটনাটো হ'ল কি আমাৰ বদৰপুৰ জে আৰ পি এছৰ চেকিং পাৰ্টীয়ে এক নম্বৰ প্লেটফৰ্মত চেকিং কৰিবলৈ কৰি থকা অৱস্থাত এক নম্বৰ প্লেটফৰ্মৰ অভাৰব্ৰিজত লৈ তিনিজন মানুহ সন্দেহযুক্ত অৱস্থাত বহি থকা দেখা পাই পিনি তেওঁলোকক সোধ পোছ কৰিবৰ কাৰণে যাওঁতে এজনে পলাই গুচি যায় আৰু অন্য এজন লোক কাষতে থকা ৱালটো পাৰ হ'ব যাওঁতে পৰি যায় তাৰপিছতে আমাৰ মানুহে তেওঁলোক ইজনকো ধৰি মেলি আৰু লগত থকাজনকো ধৰি মেলি আনে বস্তু কিছুমান উদ্ধাৰ হৈছে বৰ্তমান আমি এতিয়া তদন্ত পৰ্যায়ত আছে তেওঁলোকক সোধ পোছ কৰি থকা হৈছে কি কি পালে তেওঁলোকৰ লগত চাৰিটা 7.65 mm পিষ্টল পোৱা গৈছে আৰু 15 গুলি পোৱা গৈছে আৰু তেওঁলোকৰ ওপৰত কিবা তথ্য পাইছে নেকি এতিয়ালৈকে যোনজন পলাইছে তেওঁ মাষ্টাৰ মাইণ্ড কোন আছিলে তিনিজনৰ মাজত এতিয়া তেওঁলোকক সোধা মতে যিজন পলাই গৈছে সেইজনেই বুলি কৈ আছে ক'ৰ পৰা আহিছে বস্তুবিলাক বিহাৰৰ পৰা আহিছে বুলি শুনিছোঁ আৰু ক'ত লৈ যাব আগৰপৰা লৈ যাব বুলি কৈ আছে দুজনৰ নাম কি আছে ছাৰ নামটো কি আছিল ইন্দু এজনৰ নাম আছিলে আপোনাৰ সুমন যিজনৰ ধৰি ধৰি অনা হৈছে এজন সুমন কুমাৰ সুমন কুমাৰ যোন দুজনক ধৰিবলৈ সক্ষম হৈছে তেওঁলোকৰ নাম
যিজনক ধৰিবলৈ সক্ষম হোৱা হৈছে সেইজনৰ নাম হ'ল সুমন। আৰু এজন যিজন পলাই গৈছে তাৰ নাম হৈছিলে ইন্দ্ৰজিৎ বুলি কৈ আছে, ইন্দ্ৰজিৎ কুমাৰ বুলি কৈ আছে তেওঁ। মানে দুজনক ধৰা হৈছে, কৰাকৈ দুজন ধৰা হৈছে, দুজনৰ নামটো সুন্দৰকৈ কওঁ ভালকৈ গৰ কৰ ধৰা হৈছে এজন বিকাশ, বিকাশ কুমাৰ তিৱাৰী বুলি তেওঁলোকৰ ঘৰ ক'ত বিহাৰে বিহাৰলৈ।